আমাৰ এইফালে এতিয়া মানে পইচা দিলেও এটা বস্তু পাবলৈ নাইকিয়া হৈ আছে কাম কৰা মানুহ গম পাইছেনে যিগৰাকী আছিলে তেওঁ আজিৰ পৰা নাহে কিয়নো তেওঁ নে খুব বেমাৰ হৈ থাকে মূৰ ঘূৰাই থাকে কিবা হৈ থাকে ভয় লাগে ন আৰু মাহটোত যদি ধৰক আপোনাৰ ছুটীয়ে লৈ থাকে ছুটিয়ে লৈ থাকে তেনেহ'লে কাম কৰা কিবা অৰ্থ থাকিব জানো মানুহে হয় মানুহৰ বেমাৰ হয় এতিয়া আমি যিবোৰ অফিচত চাকৰি কৰি আছে আমি কৰিছিলোঁ দুদিনতকৈ বেছি ছুটী ল'লে কি কয় জানেনে পইচা কাটি দিয়ে পইচা কাটি দিয়ে আৰু টাইম টু টাইম পাবগৈ লাগিব পাঞ্চিং মেচিন থাকে পাঞ্চিং মেচিনত লেট হোৱাৰ লগে লগে পইচা কাট খায় এইবোৰতো মানুহে নাজানে বাৰু আৰু সদায় সদায় এইটো প্ৰব্লেম সেইটো প্ৰব্লেম নোৱাৰি ন কাম কৰা মানুহগৰাকীয়ে আহিব কেতিয়া আহিব কেতিয়াকৈ ৰখি থকা আৰু বাঁহীৰ ঘৰটো এঘাৰটা বজাত চাফা কৰা মই প্ৰথমতে কথা পাতি লৈছোঁ দহটা বজাত আহি যাব বুলি কেতিয়াবা বেলেগ কথা বাৰু কিন্তু সেইবুলি সদায় সদায় এঘাৰটা বজাত বাঁহীৰ ঘৰ চাফা কৰা একদম পচন্দ নকৰোঁ দেই সেইকাৰণে মই ক'লোঁ গাটো ভাল কৰি লওক শুন নহয় এইটোতো বেষ্ট কথা আৰু কেতিয়াবা চানক কাম কৰি থাকোঁতে আমাৰ ঘৰতে কিবা এটা হওক লেঠা লাগিব হয়নে মূৰটো ঘূৰাই থাকে বুলি খোৱা বোৱা ভালকৈ নকৰে আৰু কথাটো আকৌ মেইন কথালে এইফালে আকৌ কাম কৰা মানুহ মিয়া মানুহে আছে এতিয়া মিয়া মানুহে কি কাম নকৰে কওকচোন বজাৰৰ পৰা আদি কৰি বজাৰতো কোনে বজাৰ দিয়ে পাচলি বজাৰ যে পাচলি বিক্ৰী কৰি কোনে মিয়া মানুহে আমাৰ অসমীয়া মানুহ কেইটা আছে ন মিয়া মানুহে মানুহৰ ঘৰত কাম কৰে মিয়া মানুহেই মিস্ত্ৰী কৰে অসমীয়াকেইটা কৰে কওকচোন অসমীয়া গালটো একদম মানে কি বুলি কয় পেট গেৰেলা হৈ শুই থকাৰ নিচিনা হৈছে এতিয়া যেতিয়া মিয়া মানুহক নলগাই কোনে লগাব কোনে কৰিব কওক নাই আৰু কাম কৰা মানুহ চেইঞ্জ হ'লে দুদিনমান ধৰক দেখাই দিছোঁ এইটোতো কৰিব লাগে কিন্তু সদায় সদায় যদি পিছত লাগি থাকোঁ ভাল লাগে জানো নিজেও ভাল নালাগে ন আৰু তেওঁ হ'লেও ভাবিলে মোৰ কামটো মানে ভাল পোৱা নাই নেকি অবভিয়াছলি চকুণ মাৰি নাহাৰে মানে বিচনাত তলখনতো বাদেই দিয়ক চাই থাকিলে মানে কৰে আৰু সদায় সদায় চাই থাকিম নিব বেলেগ কামোতো থাকে ন নিজে কৰাই ভাল ইমান মাথা মাৰি থৈ পেলাই দৰকাৰ নে নিজে কৰাই ভাল আজি আমাৰ এই ঘৰটোলৈ নতুন ভাড়াতীয়া আহিছে ভাড়াতীয়াৰ কিছুমান ৰোল আছে কি জানে ভাড়া ঘৰত মানুহ নহাৰ আগতে মালিকৰ দায়িত্ব ঘৰটো যি যি বেয়া হৈছে ভাল কৰি দিয়াটো গম পাইছেনে সেইবুলি আকৌ একদম কিছুমানে যে ভাড়াঘৰ বুলি কম সস্তীয়া বস্তু লগাই দিয়ে বাৰে বাৰে ভাঙি থাকে সেইটো কামো কৰিব নালাগে কাৰণ ভাড়াঘৰটো মালিকৰে হয় পইচা তেওঁৱে পাব সেইকাৰণে ভাল কাম কৰিব লাগে তাত মানে আমাৰ খিৰিকীখনত গ্ৰীল নাই এই মানুহঘৰে কৈছে অকণমান গ্ৰীল দি দিব গৈছে সেইকাৰণে গ্ৰীলৰ কাৰণে মানুহ মাতিছে এটা কথা হ'ল আৰু তাৰপিছত ভাৰতীয় যেতিয়া ভাড়াঘৰটোত সোমাই যায় সোমাই যোৱাৰ পিছত বস্তু ভাঙি থাকিলে বস্তু বেয়া হৈ থাকিলে সেইটো দায়িত্ব কিন্তু ভাৰতীয় হয় বাৰে বাৰে মালিকক আমনি কৰাটো ভাৰতীয় কাম নহয় কিন্তু বহুত মানুহে কি কৰে ভাঙি থাকে মালিকক বহুত মানুহ মানে এনেকুৱা আছে ভাড়াঘৰত থাকি কিন্তু অতিষ্ঠ হৈ যায় মালিকে মানে কোন আহে কোন যায় কিমান কাপোৰ ধুৱে কিমান পানী পেলায় কিমান আলহী আহিছে সেইবোৰ যে পুৰা মন কৰি থাকে সেইটো কিন্তু ভাল নহয় মানুহৰ যেতিয়া তেওঁলোকৰ মিতিৰ কুটুম থাকিব আহিবই ন আৰু পানীটো চাই চাই খুলি দিব পানীটো চাই চাই বন্ধ কৰি দিয়ে সেইটো স্বভাৱ যে একদম বেয়া মই যেতিয়া হোষ্টেল খুলিছিলোঁ জু ৰোডত শান্তি পথত মালিকঘৰে ক'লে পানী আপুনি ডেইলি পোন্ধৰশ ডেইলি পোন্ধৰশ পাব বুলি ক'লে পোন্ধৰশটো বাদেই দিয়ক মই ডেইলি পানী কিনিছিলোঁ চাৰিশ চাৰিশকৈ কেতিয়াবা দুশ প্ৰায় চাৰিশ আৰু এটা কথা তাৰপিছত কি ক'লে জানে বেচিনটো ভগা চেঞ্জ কৰিম বুলি ক'লে চেঞ্জ নকৰিলে লেট্ৰিনৰ কোমোটটোৰ ঢাকনখন ভগা নাই ভাল কৰিম বুলি ক'লে ভাল নকৰিলে বৰ্ডবোৰ ভাল নকৰিলে চব মই কৰিছোঁ তথাপিও পইচা নাকাটিলে জানেনে ইমান ফাল্টু মালিক আছিলে সেই ঘৰ আৰু তেওঁলোকৰ ভাড়াঘৰ কেইবাটাও আছিলে কাৰো পইচা নাথাকিলে মোৰ যে হোষ্টেল মোৰ পৰা পইচা কিন্তু পূৰা খোজে লকডাউনতো আনকি মোৰ মানে ডিপজিট থৈ দিছিলোঁ ফিফটি থাউ ফৰ্টি চেভেন থাউজেণ্ড ডাইৰেক্ট কাটি দিছে জানেনে ডাইৰেক্ট কাটি দিছে আৰু পানীৰ নামত যে পানীৰ ধাব্বা বুলি কৈছোঁ একেবাৰে পানী নিদিয়ে পানী নহ'লে বাৰু ভাড়াঘৰ দি লাভ আছে জানো হোষ্টেল খুলিম বুলি লৈছোৱেই ল'ৰা অহা দেখিলেই ল'ৰা ছোৱালী অহা দেখিলেই মানে তেওঁলোকৰ চকু একদম কপালত উঠে এইবোৰ বহুত মালিক আছে মানে সেইবোৰ মানুহে আচলতে ভাড়া দিব নালাগে মানুহক বহুত অশান্তি কৰে বহুত টৰ্চাৰ কৰে বহুত টৰ্চাৰ কৰে আৰু ভাড়াঘৰত থকা মেক্সিমাম মানুহে কিন্তু জীৱনটোত বহুত কষ্ট পায় দেই কষ্ট পায় কিন্তু মিছা কথা অতিষ্ঠ হৈ যায় কিছুমান মালিকৰ কাৰণে মানে ভাল নালাগে ন পইচা দি আছে পাই ফ্ৰীতে থকাটো নাই ইমান মানে নজৰ ভাড়াঘৰটোৰ ওপৰত বহুত ভাল